নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে পুনৰ এটি আনবক্সিং ভিডিঅ' লৈ আহিছোঁ। মিছ'ৰ প্ৰডাক্ট এটা মই আজি আনবক্সিং কৰি আপোনালোকক দেখাম। A to Z আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ঠিক আছে। আৰু প্ৰডাক্টটো কিমান ভাল আহিছে বেয়া আহিছে আপোনালোকে নিজে চাব পাৰে। আৰু মইতো চাইছোঁ, মই যেনেকুৱা বিচাৰিছিলোঁ তেনেকুৱাই পাইছোঁ। একজেক্ট ছেম প্ৰডাক্ট আহিছে, তো খুব ভাল কোৱালিটিৰ আহিছে। তো আপোনালোকক মই দেখাম, আপোনালোকে আনবক্সিং ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, তাত আপোনালোকে গম পাব কেনেকুৱা ধৰণৰ আহিছে। আৰু ফটোত যেনেকুৱা দেখাইছে ছেম তেনেকুৱা আহিছে। আৰু মই এইটো অনলাইন পে'মেণ্ট কৰি লৈছোঁ, প্ৰিপেইড অৰ্ডাৰ লৈছোঁ, যিহেতু মই কেছ অন ডেলিভাৰী লোৱা নাই। তো মই অনলাইন পে'মেণ্ট কৰিয়ে লৈছোঁ, মোৰ নিজৰ কাৰণে লৈছোঁ। চ' একজেক্ট খুব ভাল আহিছে, যেনেকুৱা বিচাৰিছিলোঁ তেনেকুৱা আহিছে। আপোনালোকেও চাব পাৰিব কোনটো প্ৰডাক্ট হয়, মই আপোনালোকক মিছ'ত গৈ দেখাই দিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ক'তো একচেপ্ট নকৰিব। আৰু ভিডিঅ' যদি চাই ভাল লাগে, লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগতে মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ ভিজিট কৰিছে, মোৰ ভিডিঅ' যদি আপোনালোকে আজি ফাৰ্ষ্ট টাইমকৈ চাইছে, তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা ঘণ্টাটো দবাই অল বাটনটো প্ৰেছ কৰি দিব, ঠিক আছে। তো মই আপোনালোকক দেখাই দিছোঁ কোনটো প্ৰডাক্ট আজি মই আনবক্সিং কৰি দেখাম। তো মই এই প্ৰডাক্টটো মই আনবক্সিং কৰি আপোনালোকক দেখাম A to Z। আপোনালোকে চাই থাকক। তো এইটো মই অৰ্ডাৰ কৰিছিলোঁ, এইটো মোৰ প্ৰিপেইড, ইয়াত চাওক মোক লেখা আছে প্ৰিপেইড অৰ্ডাৰ, ঠিক আছে। তো একজেক্ট এইটো মই যেনেকুৱা বিচাৰিছিলোঁ, এই প্ৰডাক্টটো যেনেকুৱা হয় ছেম তেনেকুৱাই আহিছে। তো মোৰ অলৰেডি ডেলিভাৰী হৈ গ'ল, দুদিনমান হ'ল। মই যিহেতু ভিডিঅ' তেতিয়া দিব পৰা নাই, এই প্ৰডাক্টটো মই বিচাৰিছিলোঁ। আৰু এইটো যেনেকুৱা ডিজাইন দেখিছে, যেনেকুৱা যি আহিছে, তো একজেক্ট তেনেকুৱাই আহিছে, ঠিক আছে। খুব ভাল প্ৰডাক্ট আহিছে। তো কোনো ইয়াত ডিফাৰেণ্ট নাই, কোনো ৰিজেক্ট নাই, ঠিক আছে, কোনো ডেমেজ অহা নাই, একজেক্ট প্ৰডাক্ট আহিছে। খুব ভাল প্ৰডাক্ট আহিছে। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক, আপোনালোকে দেখি পাব আনবক্সিং ভিডিঅ'টোত। আৰু কাপোৰযোৰ মই আনবক্সিং কৰি আপোনালোকক দেখাম। তো ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাব, ঠিক আছে। তেনে বন্ধুসকল, আহকচোন আমাৰ ভিডিঅ'টো আজি ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. Game face on when I chase like that. Yeah, I play so strong with a knife in the back. I'ma swing home run like a baseball bat. Gonna see me rise, you can hate on that. I don't play both sides, doing me no cap. I'ma ride or die for my dreams on tap. I'ma fly real high, you ain't see me slack. No, it's not how you fall, it's how you get right back up. That's how you get tough. Calluses on my hands so rough, yeah, I call your bluff. I'm not the one, mess with me and come out with none. Cause I'm so done, you had your fun. And now you're gonna face down the barrel of the gun. Cause I got a full clip, put your name on it. But I'ma let you slide cause you ain't worth it. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. কণ্টেক্ট কৰি অৰ্ডাৰবিলাক বুক কৰিব পাৰিব, ঠিক আছে। আৰু খুব সোনকালে মই পিয়ৰ
মুগা কাপোৰৰ মই ভিডিঅ' দিবলৈ আপোনালোকক গৈ আছোঁ। তো 2-3 দিনৰ ভিতৰতে আপোনালোকক দিম। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। তো ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পোনপটীয়াভাৱে নটিফিকেশ্যন পাই যাব আৰু মোৰ ভিডিঅ' আপোনালোকে পোনপটীয়াভাৱে চাব পাব। ঠিক আছে, তেন্তে বন্ধুসকল পুনৰ নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ মানে বাই।